হাইলাকান্দিত গ্রেপ্তার দুই বাংলাদেশী। বাংলাদেশৰ পৰা আহি অসমত থিতা পিলোৱা মাতৃ পুত্রক গ্রেপ্তার। হাইলাকান্দি জিলার বিলাইপুর আরক্ষীয়ে গ্রেপ্তার করে দুই বাংলাদেশী মাতৃ আর পুত্র। 2019 চনতে বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল রুবেল আহমেদ শেখ আৰু ইয়াৰ মাতৃ আমিরুন বেগম। ইমান দিনে হাইলাকান্দি জেলার বিলাইপুরৰ এখন গাঁৱত আছিল এই বাংলাদেশী মাতৃ পুত্র। পিছে এই সন্দৰ্ভত বিশ্বাসযোগ্য সূত্ৰৰ খবৰ পাই বৃহস্পতিবাৰে বিলাইপুর আৰক্ষী অভিযান চলায় আৰু বাংলাদেশী মাতৃ আৰু পুত্ৰক গ্ৰেপ্তাৰ কৰে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। হাইলাকান্দিত গ্রেপ্তার দুই বাংলাদেশী। বাংলাদেশৰ পৰা আহি অসমত থিতা পিলোৱা মাতৃ পুত্ৰক গ্রেপ্তার। হাইলাকান্দি জিলাৰ বিলাইপুৰ আৰক্ষীয়ে গ্রেপ্তার কৰে দুই বাংলাদেশী মাতৃ আৰু পুত্ৰক। 2019 চনতে বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল রুবেল আহমেদ শেখ আৰু তেওঁৰ মাতৃ আমিরুন বেগম। ইমান দিনে হাইলাকান্দি জেলার বিলাইপুরৰ এখন গাঁৱত আছিল এই বাংলাদেশী মাতৃ পুত্র। পিছে এই সন্দৰ্ভত বিশ্বাসযোগ্য সূত্ৰৰ খবৰ পাই বৃহস্পতিবাৰে বিলাইপুর আৰক্ষীয়ে অভিযান চলায় আৰু বাংলাদেশী মাতৃ আৰু পুত্ৰক গ্ৰেপ্তাৰ কৰে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। হাইলাকান্দিত গ্রেপ্তার দুই বাংলাদেশী। বাংলাদেশৰ পৰা আহি অসমত থিতা পিলোৱা মাতৃ পুত্ৰক গ্রেপ্তার। হাইলাকান্দি জিলাৰ বিলাইপুৰ আৰক্ষীয়ে গ্রেপ্তার কৰে দুই বাংলাদেশী মাতৃ আৰু পুত্ৰক। 2019 চনতে বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল রুবেল আহমেদ শেখ আৰু তেওঁৰ মাতৃ আমিরুন বেগম। ইমান দিনে হাইলাকান্দি জেলার বিলাইপুরৰ এখন গাঁৱত আছিল এই বাংলাদেশী মাতৃ পুত্র। পিছে এই সন্দৰ্ভত বিশ্বাসযোগ্য সূত্ৰৰ খবৰ পাই বৃহস্পতিবাৰে বিলাইপুৰ আৰক্ষী অভিযান চলায় আৰু বাংলাদেশী মাতৃ আৰু পুত্ৰক গ্ৰেপ্তাৰ কৰে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। হাইলাকান্দিত গ্রেপ্তার দুই বাংলাদেশী। বাংলাদেশৰ পৰা আহি অসমত থিতা পিলোৱা মাতৃ পুত্ৰক গ্রেপ্তার। হাইলাকান্দি জিলাৰ বিলাইপুৰ আৰক্ষীয়ে গ্রেপ্তার কৰে দুই বাংলাদেশী মাতৃ আৰু পুত্ৰক। 2019 চনতে বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল রুবেল আহমেদ শেখ আৰু তেওঁৰ মাতৃ আমিরুন বেগম। ইমান দিনে হাইলাকান্দি জেলার বিলাইপুরৰ এখন গাঁৱত আছিল এই বাংলাদেশী মাতৃ পুত্র। পিছে এই সন্দৰ্ভত বিশ্বাসযোগ্য সূত্ৰৰ খবৰ পাই বৃহস্পতিবাৰে বিলাইপুৰ আৰক্ষীয়ে অভিযান চলায় আৰু বাংলাদেশী মাতৃ আৰু পুত্ৰক গ্ৰেপ্তাৰ কৰে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।